রহাত মুকলি হল টুল গেট। রহা পার হলে এতিয়ার পৰা ভৰিব লাগিব ধন। প্ৰতিটো যাত্ৰাত আপুনি ভৰিব লাগিব 100 টকা। নিরাপত্তাৰ ব্যস্তনীৰ মাজেৰে আৰম্ভ হল টুল গেটত ধন সংগ্ৰহ প্ৰক্ৰিয়া। টুল গেট আৰম্ভ হোৱাৰ প্ৰথম দিনাই পথচাৰী আৰু চালকসকলৰ মাজত সৃষ্টি হল প্ৰচণ্ড ক্ষোভ আৰু প্ৰতিক্ৰিয়াৰ। ও তো আনে কা 350 তো 700 রুপিয়া 700 কুছ রুপিয়া হ্যাঁ তো ও তো ঘর সে গিয়া না আমি ভাল পোয়া না এটু মানে 100 টাকা কে আমি যদি দুবা আমি দুবা নিবা আই থাকো 100 100 কে দি থৈব লাগে আমি আমার কিমান পয়সা গই দেব হ্যাঁ না কে কানে আমি আর এটু আমি মানে আমি হেরি ন হয় হ্যাঁ কাছি কো আইছে হেটো কথা আকো পয়সা দিব লাগে ভাই আমি 100 টাকা ধমাইল না 100 টাকা কব হ্যাঁ টুল কে তো ধন সংগ্রহ প্রক্রিয়া কোনো কারণতে সমর্থন ন করে রাইজে কেবল ইমানই ন হয় টুল গেটত ধন দিয়াৰ পিছতে গাড়ীৰ ভাড়া বৃদ্ধিৰো হুংকাৰ দিলে একাংশ চালকে ভাড়া বৃদ্ধিটো আমি নিশ্চয় কৰিম তেলৰ দামটো বঢ়াই আছে আৰু এতিয়া আৰু ভাড়া বৃদ্ধি বঢ়াইছে টুল গেটত 240 টকা লাভ এতিয়া আপোনাৰ কি আপোনাৰ পৰা কিমান ল'লে মোৰ পৰা 240 টকা ল'লে 240 টকাত আপ ডাউন চাৰি লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটোৰ নিৰ্মাণ নোহোৱা বাবেই দল সংগঠনসমূহে টুল গেট আৰম্ভ কৰাৰ বিৰোধিতাৰে অব্যাহত ৰাখিছে আন্দোলন ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে দিল্লীৰ প্ৰতিষ্ঠান ইণ্ডাৰডিপ কনষ্ট্ৰাকশ্যনক প্ৰদান কৰিছে ৰহা টুল গেটৰ দায়িত্ব এতিয়াৰ পৰা আপুনি কাৰ জীপ ভান আদি লঘু বাহনেৰে এবাৰ যাত্ৰা কৰিলে ভৰিব লাগিব 100 টকা 24 ঘণ্টাত ভৰিব লাগিব 150 টকা মাহিলী 50 বা অধিক বাৰ ৰহাৰে যাত্ৰা কৰিলে ভৰিব লাগিব 3280 টকা জিলাত পঞ্জীয়ন কৰা বাণিজ্যিক বাহনৰ মাচুল ধাৰ্য কৰা হৈছে 50 টকা লঘু বাণিজ্যিক বাহনৰ ক্ষেত্ৰত এবাৰ যাত্ৰাৰ মাচুল 160 টকা 24 ঘণ্টাৰ ভিতৰত উভতি আহিলে ভৰিব লাগিব 240 টকা মাহিলী মাচুল 5300 টকা আৰু জিলাত পঞ্জীয়ন থকা বাণিজ্যিক বাহনৰ ক্ষেত্ৰত মাচুল ধাৰ্য কৰা হৈছে 80 টকা ট্ৰাক বা বাছৰ ক্ষেত্ৰত এবাৰ যাত্ৰা কৰিলে 3035 টকা 24 ঘণ্টাত উভতি আহিলে 500 টকা মাহিলী মাচুল 11100 টকা আৰু জিলাত পঞ্জীয়ন থকা বাণিজ্যিক বাহনৰ মাচুল 165 টকা 3XL-যুক্ত বাহনৰ ক্ষেত্ৰত এবাৰ যাত্ৰা কৰিলে 365 টকা 24 ঘণ্টাত উভতি আহিলে 545 টকা আৰু মাহিলী মাচুল 12110 টকা আৰু জিলাত পঞ্জীয়ন থকা বাণিজ্যিক বাহনৰ ক্ষেত্ৰত মাচুল ধাৰ্য কৰিছে 180 টকা ACM, EME, MAV অৰ্থাৎ 4 অথবা 6 XL-যুক্ত বাহনৰ ক্ষেত্ৰত এবাৰ যাত্ৰা কৰিলে 520 টকা 24 ঘণ্টাত উভতি আহিলে 785 টকা আৰু মাহিলী 17410 টকা আৰু জিলাত পঞ্জীয়ন থকা বাহনৰ ক্ষেত্ৰত মাচুল দিব লাগিব 260 টকা তাতকৈ বিশাল অৰ্থাৎ 7 বা ততোধিক XL-যুক্ত বাহনৰ ক্ষেত্ৰত এবাৰ যাত্ৰা কৰিলে 635 টকা 24 ঘণ্টাত 955 টকা আৰু মাহিলী 21195 টকা আৰু জিলাত পঞ্জীয়ন থকা বাণিজ্যিক বাহনৰ ক্ষেত্ৰত 320 টকাকৈ ভৰিব লাগিব মাচুল উল্লেখযোগ্য যে দল সংগঠনৰ প্ৰতিবাদৰ বাবে বিগত 3 বছৰ ধৰি বন্ধ হৈ আছিল ৰহা টুল গেট ৰাইজৰ মাজতো সৃষ্টি হৈছিল প্ৰচণ্ড ক্ষোভৰ আৰু যাৰ ফলত টুল গেটটো আৰম্ভ কৰাত তীব্ৰ অস্বস্তিত পৰিছিল চৰকাৰ আৰু তাৰ মাজতে বৃহস্পতিবাৰে আৰক্ষী নিৰাপত্তাৰক্ষীৰ কঠোৰ ব্যস্তনীৰ মাজেৰে টুল গেটত ধন সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ কৰিলে ইণ্ডাৰডিপ কনষ্ট্ৰাকশ্যনে নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট